ছাত্র ছাত্রীসকল আজি আমার এই ভিডিওটো আলোচ্য বিষয়বস্তু হৈছে নবম শ্রেণীর ভূগোল পাঠ্যক্রমের অন্তর্গত দ্বিতীয়টো অধ্যায় পৃথিবীর মানুষ যি হৈছে মানব ভূগোল ভূগোলের দ্বিতীয়টো শাখা অর্থাৎ মানব ভূগোলের অন্তর্গত এক বিষয়বস্তু গতি ছাত্র ছাত্রীসকল পলম নক আমি ভিডিওটো ভিতরে প্রবেশ করো আর তোমালে যদি এতালেক এই চ্যানেলটা সাবস্ক্রাইব করা নাই কাইন্ডলি সাবস্ক্রাইব করবা লগত বেল আইকন ক্লিক করবে না পারিবা আর যাতে আগন্তুক ভিডিওর নোটিফিকেশন তোমাকে পাই থাকা সো ইতিমধ্যে আলোচ কোৱাৰ দৰে এই বিষয়টোৰ ভিডিঅ'টোৰ আলোচ্য মূল বিষয়বস্তুসমূহ হৈছে প্ৰথমতে মানৱ ভূগোলৰ সংজ্ঞা আৰু ইয়াৰ শাখাসমূহৰ বিষয়ে অৱগত হ'ম তাৰোপৰি আমি অৱগত হ'ম পৃথিৱীৰ প্ৰধান মানৱ গোষ্ঠী তাৰপিছত আমি জানিম পৃথিৱীৰ মানৱ গোষ্ঠীৰ বৈশিষ্ট্যসমূহ আৰু লগতে মানৱ গোষ্ঠীৰ বিস্তাৰ আৰু বিতৰণ ক'ত ক'ত এই মানৱ গোষ্ঠী বিস্তাৰ আৰু বিতাড়িত হৈ আছে সো প্ৰথমতে আমি চাওঁ মানৱ ভূগোলৰ শাখা মানৱ ভূগোলৰ শাখা এই ট্ৰি ডায়েগ্ৰামটোৰ জৰিয়তে যদি চাওঁ আমি দেখা পাম মানৱ ভূগোল হৈছে ভূগোলৰ দুটা প্ৰধান শাখা অৰ্থাৎ প্ৰাকৃতিক ভূগোল আৰু মানৱ ভূগোল এটা শাখা দুটা শাখাৰ প্ৰধান এটা শাখা হৈছে মানৱ ভূগোল মানৱ ভূগোল অসংখ্য উপশাখা আছে যেনে বসতি ভূগোল সামাজিক ভূগোল বা সমাজ ভূগোল অৰ্থনৈতিক ভূগোল এইটো হৈছে পৰ্যটন ভূগোল নগৰীয় ভূগোল ৰাজনৈতিক ভূগোল সাংস্কৃতিক ভূগোল স্বাস্থ্য ভূগোল জনসংখ্যা ভূগোল ঐতিহাসিক ভূগোল আঞ্চলিক উন্নয়ন আৰু পৰিকল্পনা এইদৰে বিভিন্ন শাখাসমূহ আছে মানৱ ভূগোলৰ অন্তৰ্গত এই শাখাসমূহৰ ভিতৰত যোনটো সমাজ ভূগোল বা সামাজিক ভূগোল তাৰে বিষয়বস্তু হৈছে পৃথিৱীৰ মানুহ গতিকে পৃথিৱীৰ মানুহ হৈছে মানৱ ভূগোলৰ অন্তৰ্গত সমাজ ভূগোলৰ এক বিষয়বস্তু গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এতিয়া এই মানৱ ভূগোল কি এই সম্পৰ্কে প্ৰথমতে আমি জানো মানৱ ভূগোল হৈছে ভূগোলৰ যিটো শাখাই প্ৰাকৃতিক পৰিৱেশৰ লগত থকা মানুহৰ সম্পৰ্ক প্ৰাকৃতিক পৰিৱেশৰ লগত থকা মানুহৰ সম্পৰ্ক আৰু ইয়াৰ ফলত মানুহে সৃষ্টি কৰা মানৱ পৰিৱেশৰ বিষয়ে স্থান কাল সাপেক্ষে অধ্যয়ন কৰে সেয়াই হৈছে মানৱ ভূগোল চিম্পল অৰ্থত ভূগোলৰ যিটো শাখাই মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক তাৰোপৰি ইয়াৰ ফলত মানুহে সৃষ্টি কৰা মানৱ পৰিৱেশ সেই বিষয়ে স্থান আৰু কাল সাপেক্ষে অধ্যয়ন কৰে সেয়াই হৈছে মানৱ ভূগোল তাৰপিছত আমি চাওঁ মানৱ গোষ্ঠী কি প্ৰায় একে দৈহিক গঠন আৰু ছালৰ ৰং বিশিষ্ট একঠোপ মানুহে যেতিয়া সাধাৰণ জন্ম প্ৰক্ৰিয়াৰ জৰিয়তে বংশানুক্ৰমে এনে বৈশিষ্ট্যবোৰ যেনে ছালৰ ৰং চুলিৰ ধৰণ উচ্চতা নাক আৰু মুখৰ গঠন ইত্যাদি কঢ়িয়াই এনে একে শাৰীৰিক বৈশিষ্ট্যযুক্ত লোকৰ সমষ্টিকে মানৱ জাতি বা মানৱ গোষ্ঠী বোলা হৈছে গতিকে মানৱ গোষ্ঠী কি আমি গম পালোঁ একে শাৰীৰিক বৈশিষ্ট্যযুক্ত মানুহৰ যি গোট তাকে সাধাৰণ অৰ্থাৎ মানৱ গোষ্ঠী বা মানৱ জাতি বুলি কোৱা হয় আৰু এই বৈশিষ্ট্যসমূহ বংশানুক্ৰমে কঢ়িয়াই এটা বংশৰ পৰা আনটো বংশলৈ মানে এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈ এই বৈশিষ্ট্যসমূহ কঢ়িয়াই লৈ যায় জিনৰ সহায় যি কি ন সেয়া হৈছে সেই তেনে একে বৈশিষ্ট্যযুক্ত একঠোপ মানুহক কি বুলি কৈছে মানৱ জাতি বা মানৱ গোষ্ঠী বুলি কৈছে এতিয়া এই মানৱ গোষ্ঠী বা মানৱ জাতিৰ সৃষ্টি কেনেকৈ হ'ল মানুহ আৰু মানৱ জাতিৰ সৃষ্টি যদি চাওঁ মানুহ আৰু মানৱ জাতিৰ সৃষ্টি আজিৰ পৰা প্ৰায় 5-6 লাখ বছৰ পূৰ্বে অৰ্থাৎ প্লিষ্টচিন যুগৰ মধ্যভাগত প্লিষ্টচিন যুগৰ মধ্য আৰু শেষৰ ফালে কি হ'ল যেতিয়া বৰফ চৰফসমূহ গলিবলৈ আৰম্ভ কৰিলে তেতিয়া মানুহৰ বিকাশ হ'ল আৰু মানুহৰ বিকাশ কেনেকৈ হৈছিল বুলি কৈছে চিম্পাঞ্জিৰ পৰা বা গৰিলা জাতীয় এনে জীৱৰ পৰা লাহে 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 মানুহৰ বিকাশ সম্ভৱপৰ হৈ উঠিলে আৰু এই শ্ৰেণীৰ মানুহক অৰ্থাৎ শেষৰ শ্ৰেণীৰ মানুহক কি বুলি কৈছে হোমোছেপিয়েন্স বুলি কৈছে হোমোছেপিয়েন্স অৰ্থাৎ এইটো যেতিয়া বান্দৰৰ পৰা মানুহৰ সম্পূৰ্ণ বিকাশ লাভ কৰিলে এই শ্ৰেণীৰ মানুহক হোমোছেপিয়েন্স বুলি কৈছে গতিকে হোমোছেপিয়েন্স হ'ল মানুহৰ বৈজ্ঞানিক নামো ক'ব পাৰি আমি হোমোছেপিয়েন্স গতিকে হোমোছেপিয়েন্সৰ সৃষ্টি হ'ল তেতিয়াৰ পৰা আৰু এই হোমোছেপিয়েন্সৰ সৃষ্টি ক'ত হৈছিল বুলি কৈছে আফ্ৰিকাত হৈছিল বুলি কৈছে আফ্ৰিকাত আৰু আফ্ৰিকাৰ পিছত কালক্ৰমত এই লোকসকল পৃথিৱীৰ বিভিন্ন ঠাইত বিস্তাৰিত হ'বলৈ হ'ল আৰু ইয়াৰ সম্পৰ্কে আমি পিছৰ শ্লাইডত গম পাম গতিকে এতিয়া বিভিন্ন ঠাইত যিহেতু এই লোকসকল বিস্তাৰিত হ'ল সেই ঠাইৰ জলবায়ু বতৰ আৰু জলবায়ুৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ শাৰীৰিক গঠন আৰু বৈশিষ্ট্যও সলনি হোৱা দেখা গ'ল গতিকে আফ্ৰিকাত যিসকল থাকি গ'ল তেওঁলোকৰ দেহৰ বৰণ কলা হ'ল গতিকে তেওঁলোকৰ নিগ্ৰইড নামেৰে জনা যায় ঠিক সেইদৰে যদি চাওঁ ককেশীয় লোকসকল ইউৰোপত গুচি গ'ল ইউৰোপত যোৱা তেওঁলোকৰ জলবায়ু যিহেতু শীতল সেই গতিকে তেওঁলোক দেহৰ বৰণ বগা হ'ল গতিকে তেওঁলোকৰ ককেশীয় গোষ্ঠী নামেৰে বা জাতি নামেৰে জনা গ'ল আৰু এটা শ্ৰেণী গুচি আহিলে তোমাৰ
এছিয়া মহাদেশৰ ফালে এছিয়া মহাদেশৰ ফালে আৰু এছিয়া মহাদেশৰ ফালে আহে এছিয়া পূব অংশত আৰু তেওঁলোকৰ দেশৰ বৰণ ঠিক সেই অঞ্চলৰ জলবায়ুৰ অনুসৰি হ'ল আৰু তেওঁলোকক মংগোলী গোষ্ঠী নামেৰে জনা যায় বা মংগোলীয় জাতি নামেৰে জনা যায়। গতিকে পৃথিৱীত প্ৰধানকৈ এই তিনিটা জাতি নিগ্ৰইড, ককেচীয় আৰু মংগোলীয় লোকসকল দেখিবলৈ পোৱা যায়। তাৰোপৰি ইয়াৰ বিভিন্ন শাখা উপশাখাসমূহ এতিয়া দেখিবলৈ পোৱা যায়। যি কি নহওক, এতিয়া আমি অৱগত হ'লোঁ যে পৃথিৱীৰ প্ৰধান জাতি বা গোষ্ঠী তিনিটা, সেয়া হৈছে নিগ্ৰইড, ককেচীয় আৰু মংগোলীয়। তাৰপিছতে আমি চাম পৃথিৱীৰ প্ৰধান মানৱ জাতিৰ বৈশিষ্ট্যসমূহ। শাৰীৰিক বৈশিষ্ট্যসমূহ যদি চাওঁ আমি দেখা পাম, প্ৰথমতে চাওঁ ককেচীয়। ককেচীয় গোষ্ঠীৰ লোকৰ দেহৰ ছালৰ বৰণ বুলি কৈছে ইউৰোপীয়সকলৰ মাজত অতি বগা আৰু ভাৰত আৰু দক্ষিণ পশ্চিম এছিয়াৰ লোকৰ মাজত বাদামী ৰঙৰ বুলি কৈছে। চুলিৰ গঠন যদি চাওঁ বা চুলিৰ ধৰণ যদি চাওঁ, চুলিবোৰ সাধাৰণতে পোন হয়, কিছু পকোৱা হয় আৰু কলা বা বাদামী ৰঙৰ হয়। নাকটো সাধাৰণতে জোঙা হয় আৰু ঠেক হয়। ওখ যদি চাওঁ ওঠৰ গঠন সাধাৰণতে পাতল দেখা যায়। ককেচীয় গোষ্ঠীৰ লোক অন্তৰ্গত লোক তেওঁলোক হৈছে ইউৰোপীয় নৰ্ডিক, আলপাইন আৰু ভূমধ্যসাগৰীয় লোকসকল, দক্ষিণ এছিয়াৰ ইণ্ডো এৰিয়ানসকল আৰু পশ্চিম এছিয়াৰ চিমেটিকসকল হৈছে ককেচীয় গোষ্ঠীৰ লোক। তাৰপিছত চাওঁ আমি দ্বিতীয়টো হৈছে মংগোলীয় গোষ্ঠী। মংগোলীয় গোষ্ঠীৰ লোকসকল বা মংগোলীয় গোষ্ঠীৰ লোকসকলৰ দেহৰ ছালৰ বৰণ হ'ল সাধাৰণতে হালধীয়া বৰণ হয়। চুলিবোৰ সাধাৰণতে পোন বা থিয় আৰু কলা বা বাদামী ৰঙৰ হয়। নাকটো সাধাৰণতে মধ্যমীয়াৰ পৰা চেপেটা হয়। নাকৰ এই ব্ৰিজটো সাধাৰণতে চেপেটা হয়। তাৰপিছত নাক ওঠ যদি চাওঁ, ওঠৰ গঠন মধ্যমীয়া হয়, বৰ ডাঙৰ নহয় বৰ সৰু নহয়। তাৰপিছত যদি চাওঁ মংগোলীয় গোষ্ঠীৰ অন্তৰ্গত লোকসকল হৈছে চীনা, জাপানী, কোৰিয়া, ব্ৰহ্মদেশীয়, থাই, ভিয়েটনাম, খমেৰ, মালয়, ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ জনজাতীয় লোকসকল হৈছে মংগোলীয় গোষ্ঠীৰ অন্তৰ্গত লোক। তাৰপিছত তৃতীয় মানৱ গোষ্ঠী হৈছে নিগ্ৰইড। নিগ্ৰইড হৈছে একেবাৰে প্ৰাচীন, দেহৰ ছালৰ পৰা আমি হকা প্ৰধানকৈ কলা, চুলিবোৰ সাধাৰণতে কেঁকুৰা, কলা বা বাদামী ৰঙৰ হয়। নাকটো সাধাৰণতে বহল আৰু চেপেটা হয়। ওঠৰ কথা ডাঙৰ হয় আৰু উভোটা হয়, এভাৰ্টেড লিপছ বুলি কোৱা হয়। নিগ্ৰইড গোষ্ঠীৰ অন্তৰ্গত লোকসকল পূব আফ্ৰিকাৰ নীলটিক আৰু হেমেটিক, মধ্য আৰু দক্ষিণ আফ্ৰিকাৰ বান্টু, পশ্চিম আফ্ৰিকাৰ বুচমেন আৰু পিগমি, দক্ষিণ ভাৰত আৰু দক্ষিণ পূব এছিয়াৰ নেগ্ৰিটো, দক্ষিণ পশ্চিম এছিয়াৰ প্ৰশান্ত মহাগৰীয় অঞ্চলৰ মেলানেছিয়া আৰু ওচেনিয়া মহাদেশৰ অষ্ট্ৰেলিয়াসকল নিগ্ৰইড গোষ্ঠীৰ অন্তৰ্গত একো একোটা উপজাতি। গতিকে এইকেইটা আছিল তিনিটা প্ৰধান জাতি বা গোষ্ঠীৰ লোকসকলৰ শাৰীৰিক বৈশিষ্ট্য। তাৰপিছত চাওঁ এই জাতি বা গোষ্ঠীৰ লোকসকলৰ বিতৰণ যদি চাওঁ, আমি দেখা পাম ইয়াৰ বিস্তাৰ আৰু বিতৰণ কেনেকৈ হৈছে। এই পৃথিৱীৰ মেপখন দেখিছা, ইয়াত তোমালোকে দেখিছা সাতখন মহাদেশ, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, ইউৰোপ, আফ্ৰিকা, এছিয়া আৰু ওচেনিয়া। ইয়াত আণ্টাৰ্কটিকাৰ কথা দিয়া হোৱা নাই, আণ্টাৰ্কটিকাটো দিয়া হোৱা নাই যিহেতু ইয়াত মানৱ গোষ্ঠী যিহেতু নাই, দক্ষিণৰ আণ্টাৰ্কটিকাটো দিয়া হোৱা নাই। ছখন মহাদেশৰ কথা ইয়াত উল্লেখ কৰা হৈছে, দেখুওৱা হৈছে মেপখনত। তোমালোকে যদি চোৱা এই মানৱ গোষ্ঠীসকলৰ বা মানৱ জাতিৰ বা মানুহৰ বিস্তাৰ কেনেকৈ হৈছিল, আদিতে মানুহ আজিৰ পৰা প্ৰায় 2500-30,000 বছৰ পূৰ্বে মানৱ জাতিৰ সৃষ্টি হৈছিল বুলি কৈছে আফ্ৰিকাৰ মধ্য অংশত, অৰ্থাৎ এই অংশত, এই আফ্ৰিকাৰ মধ্য অংশত মানৱ জাতিৰ সৃষ্টি হৈছিল। এই অংশৰ পৰা কালক্ৰমত মানুহৰ প্ৰব্ৰজন হ'বলৈ ধৰিলে আৰু পৃথিৱীৰ বিভিন্ন অংশত যাবলৈ আৰম্ভ কৰিলে। এয়াই দেখিছে এটা সোঁত গ'লগৈ আফ্ৰিকাৰ পৰা এই অংশটো অতিক্ৰম কৰি, অৰ্থাৎ সুয়েজ কেনেলৰ এই অংশটো অতিক্ৰম কৰি এছিয়াত গুচি আহিলে এটা অংশ। তাৰপিছত এটা অংশ গ'ল ইউৰোপত গ'ল, ঠিক আছে। তাৰপিছত সেই ইউৰোপত যোৱা অংশটোৱে আকৌ একেবাৰে ইউৰোপৰ উত্তৰ অংশেদি গ'লগৈ তোমালোকৰ এই বেৰিং প্ৰণালী ফালে গ'ল, একদম এছিয়াৰ পূবৰ অংশত গ'লগৈ। তাৰপিছত বেৰিং প্ৰণালী, ইয়াতে বেৰিং সাগৰ আছে, দেখিছা তোমালোকে ইয়াত বেৰিং সাগৰ এই বেৰিং প্ৰণালী আছে। এই বেৰিং প্ৰণালী অতিক্ৰম কৰি এইকাৰণে গ'ল যে প্লিষ্টচিন যুগ আছিল। প্লিষ্টচিন যুগৰ শেষৰ ফালে বৰফসমূহ গলিবলৈ আৰম্ভ কৰিছিল, যদিও বৰফ গলিবলৈ আৰম্ভ কৰিছিল কিন্তু এই অংশটো কি বৰফাবৃত থকাৰ কাৰণে তেওঁলোকে এই অংশটো অতিক্ৰম কৰি ক'ত গুচি আহিলে, আমেৰিকালৈ গুচি আহিলে, আলাস্কা প্ৰদেশত প্ৰৱেশ কৰিলে আৰু এই সোঁতটো আমেৰিকালৈ গুচি আহিলে, উত্তৰ আমেৰিকা। এটা সোঁত উত্তৰ আমেৰিকাৰ পূব অংশলৈ গুচি গ'ল, তাৰপিছত এটা সোঁত আকৌ দক্ষিণ আমেৰিকালৈ গুচি আহিলে। ঠিক এইদৰে পৃথিৱীৰ বিভিন্ন ঠাইত আফ্ৰিকাৰ পৰা, অৰ্থাৎ এই অংশটোৰ পৰা, আফ্ৰিকাৰ মধ্য অংশৰ পৰা মানুহৰ প্ৰব্ৰজন হ'বলৈ ধৰিলে আৰু বিভিন্ন পৃথিৱীৰ ভিন ভিন অংশত ইয়াৰ বিস্তাৰ
সম্ভব হয় উঠিল। গতিকে আমি যদি কয় প্রশ্ন যদি সুধে ক'ৰ পৰা মানৱ জাতি ক'ৰ পৰা আদিৰে ইয়াৰ সৃষ্টি বা উৎপত্তি ক'ত হৈছিল তেতিয়া ক'ব লাগিব আমি আফ্ৰিকাৰ মধ্য অংশত। আৰু আজিৰ পৰা 25,000 বছৰ পূৰ্বে এই লোকসকল প্ৰব্ৰজন কৰি পৃথিৱীৰ ভিন ভিন অংশত বিস্তাৰিত বা বিতাৰিত হ'ল। আৰু সেই অংশৰ সেই বিভিন্ন অংশত যেতিয়া বিতাৰিত হ'ল সেই বিশেষ বিশেষ অংশৰ বা অঞ্চলৰ বতৰ আৰু জলবায়ু অনুসৰি তেওঁলোকৰ শাৰীৰিক বৈশিষ্ট্য সলনি হ'ল। আৰু আমি সেইদৰে তিনিটা প্ৰধান গোষ্ঠীৰ লোকসকল পালোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, এইদৰে মানৱ গোষ্ঠীৰ বিস্তাৰ আৰু বিতৰণ হৈছিল। তোমালোকে ইমান পৰে এই ভিডিঅ'টো ধৈৰ্য সহকাৰে চোৱাৰ বাবে ধন্যবাদ জনালোঁ। আৰু যদি ভিডিঅ'টো সম্পৰ্কে যদি কিবা কমেণ্ট থাকে বা প্ৰশ্ন থাকে তোমালোকে প্ৰশ্ন কৰি সুধিব পাৰা। ধন্যবাদ।